আমি ওলালো আহি এটা ভোট দিবলৈ বুলি মই পাৰ্ট হয় দুইটাই প্ৰথম প্ৰথম ভোট দিম তাৰপিছত তাত গৈ মানুহ চানুহ বহুত ভিৰ আছে নে নাই দেখামগৈ ইয়াত মানে আমাৰ চাৰিটো কেন্দ্ৰ আছে আমাৰ ইয়াত এইটো নকয় এইটো কমলা বৈয়া সেইটোত পৰে আমাৰ তেলাহী পৰে ইয়াত মানে আমাৰ নকয় আমাৰ ৰাস্তাটো এইটো পায় গোটেইখিনি তেলাহী পৰে আৰু তাকে এতিয়া যাওঁ তাত কিমান ভিৰ হৈ আছে দেখাম ইয়াত মানে বহুত ভিৰ মানুহ হেনো ৰখি ৰখি ঘূৰি যাবগৈলগীয়া হৈছে ভোট নিদিয়াকৈ এতিয়া আমাৰ কিমান ভিৰ হৈ আছে দেখাম বোলো এয়াই আমাৰ ভোটৰ কেন্দ্ৰ ইয়াত মানুহ চানুহ নাই চাইলি ভোট কেন্দ্ৰটো বহুত মানুহ আছিলে এয়া লাইন পাতি আছে আমি গৈ এতিয়া লাইন পাতিবলগীয়া হ'লে ঘূৰি গুচি যামগৈ ইমান দেৰি ৰখিব নাই মানে ভোট দিম হয় ন চৰকাৰখনক ভোট দিবলৈ আহিছোঁ যেতিয়া ইমান কষ্ট কৰি ভোট দিবলৈ নাই নহয় আমি দবা পিটা বৰষুণ আহিছে এতিয়া সোমাবলৈহে বাট বিচাৰিব লাগে ক'ত সোমাম চিনাকি চিনাকি মানুহ আছে নি কোনোবা এইপিনে এইখিনি আমাৰ গাঁৱৰ মানুহখিনি মাইকী মানুহখিনি ইয়াৰ মানুহ চানুহ একেবাৰে নাই নিজান তাকে আমি সোমাই ভোটটো দি দিওঁ বুলি ভাবিছোঁ আৰু আহি পিনি আপোনালোকক কৈ আছোঁ আমি এতিয়া ভোটটো দি ওলাই আহিলোঁ এফালে হাতত চিন দিলে ইয়াও এয়া চিন প্ৰথম প্ৰথম ভোট দি কেনেকুৱা লাগিছে কিহত মাৰিলি মাৰিলোঁ কিহত মাৰিলি কেইটা কেইটা আছিলে কেণ্ডিডেট কেইটা আছিলে নটা হিচাপ চিচাপ কৰি আহিছ পুৰা ভোটটো দিলি আৰু কিহবাত ন যোন জিকে তাকে দিলোঁ আৰু মুঠতে হয় ন তই কিহত মাৰিলি ভোট এফালে আমাৰ ইয়াত মানুহ বহুতেই কম আৰু আমাৰ এঙাখ চাৰিআলিত বহুত ভিৰ হৈ আছে তালৈ গৈছিলি নি এঙাখলৈ গৈছিলোঁ এপাক বহুত ভিৰ তাত বহুত ভিৰ ভোট চোট মাৰি মেলি ল'লো আৰু এতিয়া যাওঁগে বৈ কিবা কাম আছে নি তোৰ যামগৈ কেলৈ ভোট দিছ বুলি তোৰ কি হাত আঙুলিটো দেখাব লাগিব নে কিনো চাওঁ দেখাব লাগিব ইউ নীলাচি আহি বহুত দিনৰ মূৰত আজি মই পঢ়া স্কুলখনলৈ আহিছোঁ এখন এল পি স্কুলখন ইয়াতে পঢ়িছিলোঁ ফাইভলৈকে আৰু এতিয়া এনেকুৱা হৈ আছে ইয়াত ল'ৰা ছোৱালী খেলিব মেলিবলৈ হেৰি বনাই দিলে এফালে আজিকালি গম পাই নহয় ছবি টবি ন আঁকি মেলি থৈ দিয়া থাকে আৰু বহুত ধুনীয়া হ'ল আৰু এতিয়াও কিবা কাম লাগি আছে সেইবিলাক কৰি আছে আৰু এইফালে খেলা হেৰি পাৰ্ট হয়নো কৈছে অকণমান জোলনা খেলোঁ বুলি এইটো চুচৰ গেজা চুচৰিলে ভাল লাগিব তই তই জোলনা খেলিলে তোক দাঙিব পৰা মানুহ লাগিব নহয় স্কুটিখন উঠাই দিব লাগিব এছাইডে মইতো তলতে থাকিম যায় অ ওপৰতে থাকিম তেহেঁতক অকমান অকমান দেৰি খেলিব মই আকৌ তললে যাব লাগিব নহয় আকৌ ক'ৰবাত তললে যাবি তই যদি সেইফালে বহিবলৈ হয় মই এফালে বহোঁ মই তললে যাম নেকি অ বহোঁ মই জানো ঐ কেলা ঐ মোবাইল চোবাইল থাকিব বেংলাই নহয় মই কোৱা নাই জানো টক দিবলৈ হ'লে স্কুটি উঠাই দিব লাগিব এফালে লাহেকে দূৰত নকবি মোবাইল পৰি যাব অঁ তই যাওঁকে গুচি যা ইনেও ওপৰলৈ মই গুচি যামেই আগতে দেখা শুনা কথা এই নিবি অকৈ পগলা কাৰোবাৰ ভিডিঅ'তে কৰি দিব ক'ব লাগিছিলে এইটো চিনটো আৰু ভোট চোট দি পিনি মানে মই কামলৈ গুচি গৈছিলোঁ আৰু কামৰ পৰা আহি পিনি এতিয়া এইফালে ৰঞ্জনৰ ওচৰত সোমাইছিলোঁ আৰু খবৰ পালোঁ মানে আশীষনো আজি যায়গৈ তাকে তাক ট্ৰেইনৰ ওচৰলৈকে অকণমান আগবঢ়াই থোৱা হওঁগৈ বুলি ওলাইছোঁ আৰু ই মানে মানুহ এটাক থ'বলৈ গৈছে ৰঞ্জনে তাৰপিছত সি আহি লওক তাৰপিছত আশীষৰ ওচৰত যাম আশীষৰ ওচৰৰ পৰা ট্ৰেইন ষ্টেচনত গৈ তাক অকণমান আগবঢ়াই থৈ আহিম যিহেতু গুৱাহাটীলৈ যাবগৈ আৰু তাৰ হেনো আইফোনটো অকণমান কিবা হৈছে বুলি কৈছে তাৰ মুখৰ পৰাই শুনিব কি হৈছে কি নাই হোৱা ৰঞ্জন আহি লওক প্ৰথম প্ৰথম তাৰপিছত তাৰ ওচৰত গৈ পিনি দেখাই আছোঁগৈ আৰু এফালে এতিয়া আশীষক মানে আনি ট্ৰেইন ষ্টেচন পালোহিয়া এয়া এইফালে ফোনত বিজি হৈ আছে এতিয়া ফোনত কথা পাতি লওক বাৰু তাৰপিছত ৰঞ্জন আছে আমি দুটা আহিছোঁ আৰু ইয়াক এতিয়া ট্ৰেইনৰ ষ্টেচনত থৈ পিনি যামগৈ নে একেবাৰে ট্ৰেইনৰ উঠালৈকে ৰখিব লাগিব নি হয় ৰ ৰঞ্জন নালাগে ন হ'ব বাৰু ট্ৰেইনৰ উঠালৈ ৰখিব লাগিব নে যাবগৈ লাগিব নালাগে ন তোমাৰ এপেলটো দেখুৱাই দিয়া আকৌ কি শুই গ'ল এপেলটো কি হ'ল আপেল হৈ থাকিলে ইয়াৰ এপলটো হেনো কিবা এটা হ'ল হেনো শুই থাকিলে তাকে এতিয়া গুৱাহাটীত ছাৰ্ভিচ চেণ্টাৰটো দেখাব এইটো আছিলে আশীষৰ আইফোনটো এয়া হেনো শুই গ'ল হেনো এতিয়া কি প্ৰব্লেম দিছে ছাৰ্ভিচ চেণ্টাৰত গৈহে গম পাব ইয়াতো হোৱাইট কালাৰ আছিলে হে ইয়াতো হোৱাইট কালাৰ দেখিছে নহয় কনচন নহয় হেনো কি কাৰণে হ'ল ষ্ট্ৰেচ ফুল হ'ল কাৰণে হৈছে বুলি কোৱা শুনিছোঁ ই ফোন কৰি হেনো সুধিছিলে এনেকুৱা হ'ল কাৰণে কি কাৰণে হৈছে তাকে এতিয়া গৈ গুৱাহাটীলৈ যাব যিহেতু গুৱাহাটীতো আৰু ছাৰ্ভিচ চেণ্টাৰত দেখাই মেলি আহিব কি হয় এতিয়াতো এদিন দুদিনততো চাগে ঠিক নহ'বই নহয় আশীষ কেইদিন লাগে ঠিক নাই এতিয়া এণ্ড্ৰইড চলাবলগীয়া হৈ গৈছে আইফোন চলোৱা মানুহে
আহি গলো এটা স্টেশনলে আৰু ইয়া ট্রেন আছে ন S11 নবা বাবা বিচাৰিব লাগিব নেকি বহুত টাইম আছে তেতিয়ালে নিললে হলি তে এখন হান্দিকে বহি থকাই ভাল কেটা বজাত আহিব 11টা 11টাতে এ 10টা বাজিছে হে 1 ঘন্টা আছে এ নহয় ট্রেন এলোবতে এনে যাওয়ার বগে আরে তাত তো ইনে নিয়ত বহি দিব লাগিব নহলে হেরো ও যাব গে আজি লড়া ই যাব গুয়াহাটি কি শিলং শিলং যায় ফুবলে কেদিন কারণে কেদিন কারণে এনে শিলং খানে পিছলে গিটার নে কি হয় বেট বাপ লড়া প্লেয়ার হল মানে আই পি হরা যাবা আমি যাও গে বাই বাই এ বই বই নো কাট অনলি কপি পেস চল বই আই যাও বাই বাই যাও হ্যাঁ পাঁচটা জিকি আহিব লাগিব অঙ্ক জিকি অঁ পুরা নিউজত ওলাব না নিউজত নহয় তন্ময় যাও বাই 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 আমি এটা যাওঁগে আছে তো এই লৈ এই লগ কেইটামান কেইবাটাও লগ পাই গ'ল কোনে ক'ত টিকেট কাটিছে ঠিক নাই মুখতে উঠিব কোনে ক'ত উঠে একেলগতে যাব চাগে গোটেইকেইটা এয়া বলক আজি ভিডিওটো ইমানেই আছিলে আপোনালোকে যদি ভিডিওটো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এটা কৰি দিব আৰু হ'ব আৰু আজিলৈ।